isi dong. Pong kita. क्या करेगा बोलो अभी मैं तुझे दिखा देगा, नहीं बोलेगा पर दिखा देगा, दिखा के दे दूंगा। हाँ, दे दो जल्दी। फोट तो फोट देगा। हाँ। होली नहीं लगाएगा? होली भी लगा दूँ। हाँ चलती है, बाय बाय। अपे होली মোবাইল আছে আমার বা ভিডিও করিছো তোমাক পিছৰ পৰা মাজ যা মোবাইল ফিল গেৰে বাবা গুটা আমি নদীত গা ধুই হোলি খানি মানে খতম কৰবা লাগিব না। মোবাইলটো মানে ৱাটাৰ প্ৰুফ নহয় না, তথাপিতো আপোনালোকৰ কাৰণে মই এইখিনি কোশ্চেছ কৰিছো। এটা যদি পিছলাখে মোবাইলটো পৰে মই আৰু এটা মোবাইল পাবাৰ নাই, গতিকে আপোনালোকে একো নকৰবে দে, এইখিনি ভিজাল নহয়, বহুত বেছি ৰিক্সত মই মোবাইলটো লৈছোঁ, একো নকৰবে নাই বা একো নকৰবে দে, ভিজা আছে মোবাইলটো বহুত বেছি ৰিক্স আছো গোটা কথা একে হাতী হৈ গ'লে কম ভাল দিছা তাৰ মেহনী গেছে।